তো লগাইছ মাবিংকু সেইদিনাতে তামোল বেপাৰীটো আহিছিল তো তেওঁকে ধুনীয়াকৈ তামোলখিনি বিক্ৰী কৰি দিলোঁ সেইবাবে এতিয়া পাৰি আছে এনেকুৱা কৰি থোক হিচাপত ধুনীয়াকৈ পাৰি আছে দিয়ক সেই তামোল থোকৰ পৰা মোকো ছিঙিব দি আছে তামোল কেইটা কিন্তু পুৰত হৈছিল দিয়ক বহুতখিনি আৰু এনেকুৱা কৰি তলবৰ তামোলবিলাক বুটলি জমা কৰিব দিছে বেপাৰীটোৰ লগত লগ লাগি এনেকুৱাকৈ তামোলবিলাক বুটলা কমপ্লিট হৈ গ'ল আজি ভাবিছোঁ ক্ৰিকেট খেলা আমি ফিল্ড চাচিম সেইবাবে আহিলোঁ এতিয়া পথাৰত এনেকুৱা কৰি এইখিনি ঠাইতে বনাব লাগিব সকলোবিলাক লগ লাগি ধুনীয়াকৈ আমি চাফা কৰা আৰম্ভণি কৰিলোঁ ভালকৈ একদম ফাইনেলি ওপৰৰ পৰা যিমান ভালকৈ চাফা কৰিব কৰিলোঁ দিয়ক মা গৈছিল বজাৰত যিহেতু মাঘৰ বিহুলৈকে বেছি দিন নাই সেইবাবে সকলোখিনি যোগাৰ অনা হৈ আছে প্ৰথমতে আনিলোঁ মিঠাই পিঠা বনোৱাৰ কাৰণে এইফালে আনিলোঁ এনেকুৱাকৈ 4-5টা নাৰিকল আৰু লগতে এনেকুৱা কৰি অলপমান আনিছোঁ তিল লগতে তিল পিঠা খাব লাগিব এইবাৰ বাৰু শৰাই দিবৰ কাৰণে এনেকুৱা কৰি অলপমান বুট আনি থৈ দিছোঁ আৰু লগত আনিছোঁ মস্তো ধুনীয়া মুকমুকীয়া তেল থকা ফিনফিনা এটা হাঁহ আৰু এইফালে আনিছোঁ কেঁচা ৰহুন লগতে আদা লগতে গুলপীয়া পিঁয়াজ ফল মূল খাব ইচ্ছা গৈ আছিল সেইবাবে আনিব দিছিলোঁ মাক পকা কমলা ওচৰৰে ভাইটি কেইটামানকো মাতিছিলোঁ ধুনীয়াকৈ ইহঁতকো এটা কমলা খাব দি দিলোঁ এইফালে আনিছোঁ কেঁচা চব্জি ওলকবি যিকোনো এখন আঞ্জাত আমাৰ আলুটো ইম্পৰ্টেণ্ট সেইবাবে বহুত বেছি আলু আনিছোঁ কমলাৰ বাকাল চালে ময়ো খাইছিলোঁ বেয়া লগা নাছিল দিয়ক আজি মিনি ভক্তখিনি চাইছিলে বাই জয় অসম।